Hello everyone and welcome back to Legal Cluster. Azir amar topic hoise confession. Admission kali শেষ কৰিলো আজি হৈছে confession. আমি পঢ়ি আছো Indian Evidence Act যি সকলে প্ৰথম এই চেনেলটোলৈ আহিছে Indian Evidence Act পঢ়াই আছো গতিকে ক্লাसेस খিনি কৰিব আৰু লগতে আপোনালোকে নোটস কিন্তু প্ৰিপেয়াৰ কৰি যাব হেহে ক্লাসটো ষ্টাৰ্ট কৰা আগতে নোটবুক পেন পেন্সিল এট লিষ্ট লৈ পেলাই ৰেডি হ'ব আৰু যি সকলে মোৰ ফালৰ পৰা মানে অনলাইন গাইডেন্স বিচাৰিছে পাৰ্সোনাল গাইডেন্স বিচাৰিছে সেই সকলে আমাৰ OGP জয়েন কৰিব পাৰে OGP ৰ বিষয়ে এটো ভিডিওতে কোৱা আছে সম্পূৰ্ণভাৱে আৰু লিংক আছে ডেসক্ৰিপচন বক্সত গতিকে ডেসক্ৰিপচন বক্সলৈ গৈ এবাৰ ভিডিওটো চাব আৰু যাক লাগে OGP জি বিচাৰে যে মোৰ ফালৰ পৰা এটা পাৰ্সোনাল গাইডেন্স লাগে ফৰ দা হোল ইয়াৰ হেতু বাবে আপোনালোকে জয়েন কৰিব পাৰিব আজি আমি চাও confession বুলি কলে আমাৰ 2012-15 বহুতত কোৱেশ্চনস আহি গৈছে আগতে এডমিশন কনফেশন দুইটা কিন্তু বহুত ইম্পৰ্টেন্ট বস্তু হয় ইন্ডিয়ান এভিডেন্স সেক্টৰ গতিকে স্কিপ কিন্তু নকৰিব স্কিপ নকৰাকৈ আপোনালোকে এট লিষ্ট পঢ়ি পেলাই যাব কনফেশনৰ ওপৰত কেনেকুৱা ধৰণৰ কোৱেশ্চন আহিব পাৰে হেই ডিসকাস কৰিম আৰু কনফেশন এনেকুৱা এটা বস্তু হয় যেটো আপোনালোকৰ শৰ্ট নোট খুদিব পাৰে কোৱেশ্চনস খুদিব পাৰে ইন্টাৰভিউত আপোনালোকে কেতিয়াবা কনফেশনৰ ওপৰতো ইভেন খুদিব পাৰে গতিকে কনসেপ্ট ক্লিয়াৰ হোৱাটো বহুত ইম্পৰ্টেন্ট হয় আজিৰ যেটো confessionor first question hobo moi bahut question paper sai meli etu uliaisu je confessionor bhitorot what is confession to a important actually hetu important he karone directly short note khudise aru what is confession boli kole ami sidhai confession omuk boli nohoy okonman tar bikhoy ami olop মানে গেহৰি মানে অলপ ডেপথ হলে যাব লাগিব অলপ তললৈ যাব লাগিব ভিতৰলৈ যাব লাগিব তাৰ পিছতে আপুনি কনফেশনৰ আনসাৰটো লিখিব পাৰিব ঠিক আছে আজিৰ ফাৰ্স্ট কোৱেশ্চনটো হৈছে what is confession লিখকচোন কোৱেশ্চন লিখি যাব বিকজ মই নোটস দিম গতিকে নোটস প্ৰিপেয়াৰ কৰাৰ সময়ত কোৱেশ্চন লিখিবই লাগিব what is confession when a confession admissible in evidence কেতিয়া admissible হয় okay then another question likhok number B all confessions are admissible but all admissions are not confession discuss honne number 3 question number 3 what is confession question mark under what circumstances is a confession admissible or inadmissible yet admissible dutai khudibo pare okay question number 4 what is confession question mark discuss the safeguards which the Indian Evidence Act has provided in order to make a confession admissible in evidence okay so confessionor uporot এনেকুৱা ধৰণৰ যদি কোৱেশ্চন আহে তাত আপোনালোকে কি কি লিখিব লাগিব কি কি ভৰাব লাগিব সেই বস্তুখিনি মই মোৰ নিজৰ ভাষাত লিখি পেলাই আপোনালোকক নোটটো দিম বাট আনসারত কি ভৰাব হেতু আপোনালোকৰ কথা ওকে সো ফাৰ্স্ট আমি আহো কনফেশন কি হয় আমাক খুদিছে নহয় প্ৰত্যেকটো বস্তুতে খুদিছে what is confession so confession defined লিখক আপোনালোকে the word confession মানে আমি সিধাই সেকশন 24 states এনেকে নহয় ঠিক আছে মই খুব ধুনিয়াকৈ আনসার লিখাইছো লিখক the word confession appears for the first time code appear hoise confession শব্দটো code 23 আমি admission পঢ়ি আছিল 24 ত ঘপককে confession শব্দটো appear হৈছে গতিকে first time in section 24 of the Indian Evidence Act full stop Mr. Justice Stephen in his মই আপোনালোকক এটো আনসার লিখাবলে হলে মই বহুত কেখন কিতাপ চাই কিন্তু কিতাপ বিলাকত খুব কনফেশনৰ ডাইৰেক্টলি মিনিংটো খুব ভালকে নাথাকে বহুত বস্তু চাই মই আপোনালোকক নিজৰ নোট এটা দিছো আপোনালোকে এই বস্তুটো যে লিখিব আৰু কনফেশনটো এক্স্যাক্টলি এনেকৈ লিখিব যেনেকৈ মই লিখাইছো and I think যে মোৰ ভিডিও যদি 100 জনে চাইছে এটো ভিডিও তাৰ কিন্তু মাত্ৰ 10 জনেহে এটো আনসার এক্স্যাক্টলি লিখিব বাকিটো আনসার ছুট जाता है হেতুৱে হয় না সবৰে সো যে জি সকলে লিখিম বুলি ভাবিছে হসাকৈ এনেকে লিখিব ভাল লাগিব নেক্সট টু লিখক মিস্টাৰ জাস্টিস স্টিফেন ইন হিজ মিস্টাৰ জাস্টিস স্টিফেনৰ এখন কিতাপ ডাইজেস্ট অফ দ্য ল অফ এভিডেন্স আপোনালোকে পঢ়িছে নে নাই নাজানো যদি নাই পঢ়া কেতিয়াবা পঢ়িব তাত আমাৰ ইন্ডিয়ান এভিডেন্স
ফেক্টৰ কথা কিন্তু থাকিবই তাৰ উপৰিও তাত মানে এনেকুৱা কিছুমান কথা আছে কিছুমান এনেকুৱা এভিডেন্সৰ কথা আছে সৰি যিখিনি এভিডেন্সৰ কথা হয়তো আমাৰ ব্ৰেইনে ঢুকিয়ে নাপায় এতিয়াও ঢুকি পোৱা নাই এতিয়াও সেইখিনি ললে অহাই নাই সো এই কিতাপখন পাৰিলে এবাৰ কোনোবাই যদি পঢ়িছটো ঠিকই আছে যদি নাই পঢ়া কিন্তু পঢ়িব ভেৰি ইম্পৰ্টেন্ট এটো কাৰণে কাৰণ আপোনালোকে জানিব লগা কথা আমাৰ ব্ৰেইনে ঢুকিয়ে নাপায় যে হেতু এভিডেন্স হ'ব পাৰে তেনেকুৱা ধৰণৰ কথা ইয়াত আছে ডাইজেষ্ট অফ দ্য ল অফ এভিডেন্স কিতাপখনৰ নামটো আন্ডাৰলাইন কৰিব যেহেতু এখন কিতাপৰ নাম লিখিছে ডিফাইন্ড কনফেশন বাই সেইং তাতে কনফেশন শব্দটো ডিফাইন কৰিছিলে বাই সেইং ইনভাৰ্টেড কমা লিখক ইনভাৰ্টেড কমা ডাবল কমা তাৰমানে ওপৰত যে দিয়ে a confession is an admission made at any time a confession is an admission made at any time by a person charged with a crime stating or suggesting the interference that he committed that crime confess কৰা মানে হৈছে যে যাক হেতু ক্ৰাইমৰ প্ৰতি মানে হেৰি দিয়া হৈছিল যে তেওঁ কৰিছে হেতু তেওঁ কনফেস কৰিছে তেওঁ কৈছে ওকে যে ক্ৰাইমটো তেওঁ কৰিছে ওকে ক্ৰাইম সো নিজ ইচ্ছাৰে যেটো কৰে যেটো আমি ভলান্টাৰিলি কৰো হেতুৰ ওপৰটো এতিয়া আমি ইয়াত আনিব লাগিব যেহেতু আমাক কোৱেশ্চনটো খুদিছে ন what is confession আৰু তাত circumstance কিনি খুদিছে admissible inadmissible দুটাই খুদিছে মই ইয়াত আপোনালোকক essential conditions কিন্তু লিখাই দিম দেই কোড আপোনালোকে ভৰাব হেতু আপোনালোকৰ কথা কিন্তু শৰ্ট কে মই অকনমান আপোনালোকক লিখাই দিম সো প্যাৰাগ্ৰাফ চেঞ্জ কৰি লিখক a confession is a statement which either admits in terms the offense or at any rate substantially all the facts which constitute the offense okay next আপোনালোকে আকৌ প্যাৰাগ্ৰাফ চেঞ্জ কৰি লিখক the confessional statement must be voluntary এইটো বস্তু ইম্পৰ্টেন্ট কনফেশনাল স্টেটমেন্টটো কেনেকুৱা হ'ব লাগে যে নিজ ইচ্ছাৰে তেওঁ কনফেশনাল স্টেটমেন্টটো দিছে ভলান্টাৰি হৈছে তা মানে সো the confessional statement must be voluntary এটো বস্তু আন্ডাৰলাইন কৰক আৰু হেতুৰ ওপৰত তলত লিখক in Muhammad Amir Kasab Muhammad Azmal কাৰ কেছ কৈছো বাৰু গম পাইছা নে কাৰ কেছ কৈছো আপোনালোকে মোৰ ফেসবুক পেজত আছে নে নাজানো সৰি নট পেজ ফেসবুক একাউণ্টত আছে নে নাজানো বা মোৰ যেটো ব্লগিং চ্যানেল হয় তাত আছে নে নাজানো কিন্তু এই দুটাতে মই এই বস্তুটো দিছো মানে বম্বেত যেটো টেৰৰ এটাক হৈছিলে 2012 নেকি ন 2012 সো সেই 2011 সেই যেটো কেছ হৈছিলে 11 নে 12 সেই টাইমটোত যিখন এখন কেফেও আছিল নহয় তাজ হোটেলৰ লগত এখন কেফেও আছিল নহয় সো সেই ইৰানিয়ান যিখন কেফে হয় ইৰানী কেফে হয় সেই কেফেলেও মই গৈছিলো আৰু সেই তাৰে ফটোজ মই ফেসবুকত আপলোড কৰিছো মই যেটো মোৰ চ্যানেল আছে আৰু এটা ব্লগিং চ্যানেল তাতো মই দিছিলো সো সেই যেটো মানে আপোনাক কেনেকৈ কম এতিয়াও যদি আপুনি যায় ষ্টিল নাও তেওঁলোকে সেই গুলিৰ ওয়ালত যে গুলি মাৰিছিলে সেই যে হোল কিটা হৈ গল গুলিৰ এতিয়াও তেনেকৈ আছে সেই কেফেত এতিয়াও তেনেকৈ থাকি গল মান মানুহ মৰি গল সেই হস্পিটেলখন আছিল সো এই যেটো কাছাবৰ যেটো কেছ হয় ন তেওঁলোকে যে সেই মানে ধৰক তুলুঙা নাও এখন ঠাই আহিছিলে আহি কেনেকৈ আমাৰ ইণ্ডিয়াত সোমাই গল বম্বেত সোমাই সিৰিয়াল বম্ব ব্লাষ্ট তেওঁলোকে কৰিলে এতিয়াও সেই কথা ভাবিলে গাৰ নুম হিয়ৰি উঠা কথাই হয় বাৰু সিৰিয়াল বম্ব ব্লাষ্ট হৈছে সেই টাইমটোত বেছি দিনৰ কথাও নহয় দিয়কচোন 10 বছৰ আগৰ কথা গতিকে সেই যেটো মানে পিৰিয়ড হয় ওয়ান অফ দ্য ওয়াৰ্ষ্ট পিৰিয়ড ফৰ ইণ্ডিয়া এটো ভাবিব নোৱাৰা এটা পিৰিয়ড আছিল আৰু এতিয়াও যদি আপুনি যায় সেই কেফেত বিশেষকৈ ইৰানিয়ান যিখন কেফে আছিল মানে সেই কেফেখনত ভাবিব নোৱাৰাকে আপুনি খাবতো নোৱাৰে কাৰণ খোৱা বহা লগে লগে আপোনাৰ বাৰেপতি লাগিব যে ইয়াত তাৰ মানে গোটে ৰঙা ৰাঙলি হৈ গৈছিল
গোটেই ধৰক যিখন গ্লাছেৰে প্ৰথম গুলিটো সোমাইছিলে আৰু ৱালখনত হিট কৰিছিলে সেই গ্লাছখন তেনেকেই এতিয়াও আছে সেই ৱালখন এতিয়াও ফুটা হৈয়ে আছে সো এইখিনি বস্তু দেখাৰ পিছত ন কৰবাত যেন হিয়াত মানে কৰবাত যেন টাচ কৰে সেই বস্তুটো আহে মই আকৌ যেতিয়া বম্বে যাওঁ তেতিয়াই মই কিন্তু কেফেখনলৈ এপাক মাৰোঁ মোৰ সেই বস্তুটা মানে মোৰ সেই ফিলটো ল'বলৈকে মই যাওঁ যে সঁচাকৈ এনেকুৱা এটা দিন পাৰ হৈছে নহয় ইয়াতে ইমান মানুহে ইয়াত শান্তিত খাই আছিলে কৰি আছিলে ঘপককৈ এনেকুৱা হ'ল অৱশ্যে বম্বে গৈ থকা হয় কাৰণ মোৰ বা থাকে তাতে গতিকে গৈ থকাই হয় মোৰ ছমাহে ষ্টিল আমি আকৌ আহি যাওঁ কৰবাৰ কথা কৰবাত পালোঁ এতিয়া কাছবৰ এই কেছটোলৈ আহোঁ কাছবেটো পিছত ক'লে ন যে সি নিজে কৰিছে চ' ইন মোহাম্মদ আমিৰ কাছব ৰিচেণ্ট কেছ দিছোঁ মই এইটো alias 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 Abu Mujahid versus State of Maharashtra AIR 2012 case number likhibo yate SC 3565 SC মানে Supreme Court SC 3565 very important yat case number likhibo karon etu eta bahut well known case hoy ami amar projonmoy dekha case hoy okay Kama, a Pakistani national was caught alive in Bombay terror attack and was charged with serious crimes including waging war against the government of India, commission of terrorist act and the conspiracy thereof, the conspiracy to commit murder, robbery, dacoity, etc. and offenses against Explosive Substance Act 1908 প্ৰথমবাৰ শুনিছে নি Explosive Substance Act আমাৰ অসমত এই একবোৰ নপঢ়াই কৰ্ণাটকাত পঢ়ায় এইবিলাক এক্ট মাইনৰ যিখিনি এক্ট ন বহুত এক্ট পঢ়ায় ইয়াত etc. full stop when he was brought before the magistrate, she asked him when he first felt like making confession, full stop. He replied that the thought of making the confession came to him when he was arrested, full stop. He then added that he had absolutely no regret for whatever he had done, full stop. At kothata kom but likhilok at another stage of proceeding, she once again asked the appellant why he wished to make the confession statement, full stop. He replied that he wanted to set an example for others to become fidain like him, full stop. The Supreme Court held that the confession made by him was voluntary, full stop. He did not make the confessional statement from any position of weakness or out of remorse, full stop. He was hero in his own eyes. Pathetic. Etia kothatu kong YouTube search korile teor kasabar teor buli to kobo nwari tar YouTube apuni search korile tar এটা স্টেটমেন্ট আপুনি পাব যেটো হি হস্পিটালৰ বেডত হুই পেলাই প্ৰথমবাৰ পুলিচক কয় যে হি হে কামটো কৰিছে হি হে সিৰিয়াল বম ব্লাষ্টত হি ইনক্লুড হয় হি হে কামটো কৰিছে কাৰ আদেশত কৰিছে হি হেবোৰ ক'লে আৰু মেজিষ্ট্ৰেটক তেওঁ হি এইবিলাক কথা কিছুমান মানুহক তেওঁ বুলি ক'বলৈ মন নাযায় মেজিষ্ট্ৰেটক হি এটো কথাও ইয়াত কনফেশনৰ কথা যেতিয়া সুধিলে যে তই ফাৰ্স্ট টাইম কেতিয়া ফিল কৰিছ যে তই এটো কনফেস কৰিবি হি কৈছে যে যেতিয়া হি এৰেষ্ট হৈছিল তেতিয়া হি ভাবিছিল যে হি এতিয়া সঁচা কথাটো কৈ দিব মানে হি কৰিছো বুলি হি ক'ব আৰু আনাদাৰ আকৌ মেজিষ্ট্ৰেটে তাক সুধিছিলে যে হি কিয় ভাবিলে যে হি সঁচা কথা ক'ব কাৰণ এইবিলাক মানুহটো সঁচা কথা নকয় মৰি গলেও সঁচা কথা নকয় কিয় ভাবিলে তো হি ক'লে কি যে মই ফিদাইন হ'ব বিচাৰিছো আৰু মই বেলেগ মানুহক তাৰ মানে এটো হেৰি কৰিছো যে মই হিৰো নিজৰ আইছটো মই হিৰোই হয় আৰু লোককো মই সদায় বেলেগৰ কাৰণে এটা এক্সাম্পল হৈ যাম যে মানুহ ফিদাইন হ'ব লাগে বুজিলে সেইটোৰ কাৰণে হি ক'লে হি কনফেস কৰা ভিডিও আজিও সেই ইউটিউবত আছে আপোনালোকে উইশ কৰিলে চাব পাৰে তাৰ সেই কনফেশনৰ যেটো আপোনালোক এতিয়া লয়াৰ হয় সো এইবিলাক জনাটো উচিত বাৰু চাব পাৰে কিন্তু
এতিয়াও সেই দিনৰ কথা ভাবিলে হয়তো কৰবাত কেতিয়াবা চকুপানী ওলাই কেতিয়াবা ভাবো যে কেনেকৈ হ'বলৈ পালে ইণ্ডিয়া গেটৰ থ্ৰু দিয়ে তেওঁলোক সি সোমাইছিল ন সি আৰু তাৰ দোস্ত সেইবোৰতো ইণ্ডিয়া গেটৰ থ্ৰু দিয়ে সোমাইছে চ' টুলুঙা নাও এখনত মানে বেমানি কৰি সি সোমাই আহিলে তেনেকৈ ঘপককৈ চিৰিয়েল বম ব্লাষ্ট ৰেলৱে ষ্টেচন মুম্বাই ৰেলৱে ষ্টেচন ইউ কাণ্ট ইমাজিন মুম্বাই ৰেলৱে ষ্টেচন চাৰ্চ কৰিব ইমানেই ধুনীয়া হয় অল দ্য টাইম যে আজি দিৱালী সেইটো নহয় অল দ্য টাইম ৰাজকীয় এটা ঘৰ যেন লাগে মইতো প্ৰথমবাৰ ভবা নাছিলোঁ সেয়া যে ৰেলৱে ষ্টেচন মই মোৰ বাক সুধিছোঁ কি হয় এইটো তাই কৈছে ৰেলৱে ষ্টেচন আৰু মুম্বাই যিটো ষ্টেট ট্ৰান্সপৰ্ট বাছৰ যিটো ষ্টেচন হয় সেইটো কিন্তু বিৰাট ধুনীয়া হয় চ' এই মানে আচৰিত ধৰণৰ এটা কথা যে ৰেলৱে ষ্টেচন তাজ হোটেল যিখন গেটৱে অফ ইণ্ডিয়াৰ মানে একদম ফ্ৰণ্টতেই আছে তো গেটৱে অফ ইণ্ডিয়াৰ ফ্ৰণ্টত থকা তাজ হোটেল মুম্বাই ৰেলৱে ষ্টেচন তাৰপিছতে সেই হস্পিটেলখন যিখন কাষতেই আছিলে আৰু এই কেফেখন এইখিনিত মানুহৰ মানে যিটো পপুলেশ্যন হয় ন এট এনি টাইম বহুত বেছি হয় তাতে এনেকুৱা জাষ্ট সেই সৰু পোৱালি দুই তিনিটা ল'ৰাই সৰু পোৱালিয়ে হয় কাছব বুঢ়া মানুহ নহয় এবাৰ চাব বাৰু যাওক কনফিউশ্যনৰ কথা পঢ়িলে মোৰ পটককৈ সেই মানে এক্সাম্পলটো যে আপোনালোকক দি দিলোঁ বেটাৰ এক্সাম্পল হ'ব বেলেগ এক্সাম্পল লিখাতকৈ এইটো এক্সাম্পল লিখিব লাইভ এক্সাম্পল হয় আৰু আমাৰ প্ৰজন্মই দেখা এক্সাম্পল হয় আমাৰ সন্মুখত হোৱা এটা ঘটনা হয় এইটো লিখিব তো আনচাৰটো ভাল হ'ব এতিয়া আহি যাওঁ বাৰু আকৌ বেক টু এচেঞ্চিয়েলছ অফ কনফিউশ্যন হ'বলৈ হ'লে এচেঞ্চিয়েলছ কি লাগে তাৰে দুটা এচেঞ্চিয়েল মই লিখাই দিম নম্বৰ 1 লিখক এচেঞ্চিয়েলছ অফ কনফিউশ্যন নম্বৰ 1 ইফ he states that yet he বুলিয়ে আমি লিখি আছো ঠিক আছে if he states that he committed the crime with which he is charged number 2 if he makes a statement by which he does not clearly in so many words admit to have committed the offense comma yet from the statement of the accused some inference may be drawn about his implications in the offense full stop fine etia confessionor jetu evidentiary value hetu ebar bookot read koribo poribo ebar etia he gol je forms of confessionor form ki ase voluntary aru involuntary and next ki ase judicial extrajudicial self confession tinta bost hoy na so voluntary ki hoy involuntary ki hoy aru judicial extrajudicial ebilak ki hoy ebilak bostu bukote sidha pabo godike moi likhai pela nidu kintu bukor por apnalake ebar ei kotha khini poribo jodi apnalake tar pisotu buji poa nai লাগিছে যে বস্তুটো বুজি পোৱা নাই বা প্ৰপাৰলি নোটটো বনাব পৰা নাই এটো কি হয় ভলুন্টাৰী কি বুলি লিখিম ভিডিওটো চাই সিধা কমেন্ট কৰিব যাতে নেক্সট ক্লাছত মই এটো নোট দি দিব পাৰো যি সকলে ৰেগুলাৰ ক্লাস কৰি আছে সেই সকলৰ এটোৱে সুবিধা যে লগালক কব নেক্সট ক্লাছত মই আপোনালোকক তেতিয়া দি দিব পাৰিম নোটটো ঠিক আছে আজি মানে থাকক দিয়ক নেক্সট আমি আকৌ এক্সট্ৰা জুডিশিয়ালৰ ওপৰত অকনমান যদি লাগে মই চাম বাৰু আৰু নহলে কনফিউশনৰ আমি বহুত বস্তু পাম জুডিশিয়াল এক্সট্ৰা জুডিশিয়াল কনফিউশনৰ এটা ডিফাৰেন্স আমি চাব পাৰো হয় নহয় দেন পুলিশ অফিচাৰ সেকশন 27 25 26 বহুতখিনি আছে আজি ইমানতে হামৰো নেক্সট ক্লাছত মই জুডিশিয়াল এক্সট্ৰা জুডিশিয়ালৰ এটা ডিফাৰেন্স দি দিম তাৰ আগত জুডিশিয়াল এক্সট্ৰা জুডিশিয়াল দুইটা আপোনাক জানিব লাগিব কিতাপখন পঢ়ি জানি লওক নোৱাৰিলেও ক'ব মই লিখাই দিম আজিলৈ আহো নেক্সট ক্লাছত আকৌ লগ পাই আছো নমস্কাৰ